नमस्कार स्वागत न्यूज स्कैन स्टुडिओ मैं गीताश्री মাজুলীত উপস্থিত হৈছে ইতিমধ্যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা উপায়ুক্ত কার্যালয়ের সভাকক্ষত বৈঠকত অংশগ্রহণ করেছে মুখ্যমন্ত্রীগৰাকীয়ে এই মুহূর্তত আরম্ভণিতে জনাইছো এই খবর মাজুলীত উপস্থিত হৈছে মুখ্যমন্ত্রীগৰাকী মাজুলীত যেহেতু তেওঁৰ আজি বিভিন্ন কার্যসূচী আছে তেওঁ আজি নিশাৰ ভাগলৈ ৰাস মহোৎসৱত উপস্থিত থাকিব কেইবাটাও উন্নয়নমূলক আঁচনির পর্যালোচনা করব বৈঠক ইতিমধ্যে আরম্ভ হৈছে আৰু মাজুলীৰ সাংস্কৃতিক বিশ্ববিদ্যালয় উপায়ুক্তৰ কার্যালয় নতুন কমপ্লেক্স মডেল কলেজ পলিটেকনিক আদি উন্নয়নমূলক আঁচনিবোৰৰ অগ্রগতি মুখ্যমন্ত্রীগৰাকীয়ে বিশেষ কার্যসূচীত ভাগ লৈছে ইতিমধ্যে জনাইছোঁ যে যি মাজুলীৰ ভ্ৰমণ কার্যসূচী মুখ্যমন্ত্রীর বহুখিনি আজি অনুষ্ঠান আছে তেওঁ ভাগ লব নিশাটো তেওঁ মাজুলীত এটা ঘৰত কটাব মাজুলীৰ সাংস্কৃতিক বিশ্ববিদ্যালয় উপায়ুক্ত কার্যালয়ৰ নতুন কমপ্লেক্সৰ পৰা আৰম্ভ কৰি মডেল কলেজ পলিটেকনিক আদি বিভিন্ন যি আঁচনিবোৰ চলি আছে বা আঁচনিৰ অধীনত যিবোৰ নির্মাণ কার্য হৈছে যিবোৰ নতুনকৈ আন্তঃগাঁথনি নির্মাণ হৈছে তাৰে উন্নয়নমূলক আঁচনিসমূহৰ অগ্রগতির খতিয়ান লব মুখ্যমন্ত্রীগৰাকীয়ে আৰু বিশেষকৈ 8 ছেপ্টেম্বৰৰ ফেৰি দুর্ঘটনা যি সংঘটিত হৈছিল এই দুর্ঘটনাত পতিতসকলক পানীৰ পৰা উদ্ধাৰ কৰা লোকসকলক সম্বৰ্ধনা জনোৱা কাৰ্যসূচীটো ভাগ লৈছে মুখ্যমন্ত্রীগৰাকীয়ে সন্ধিয়া মুখ্যমন্ত্রীগৰাকীয়ে দক্ষিণ পাট সত্রত বন্তি প্রজ্বলন কৰিব তাৰ লগতে উত্তৰ কমলাবাৰী সত্রত ৰাসৰ যি উদ্বোধনী অনুষ্ঠান উপস্থিত থাকিব সেই অনুষ্ঠানত ৰাস উপভোগ কৰিব মুখ্যমন্ত্রীগৰাকীয়ে নিশা মুখ্যমন্ত্রীগৰাকীয়ে ককাজোৰা পঞ্চায়তৰ অধীনত বালি জকাই বোৱা গাঁওখনৰ প্ৰণৱ পায়াঙৰ ঘৰত নিশাটো কটাব যি মুখ্যমন্ত্রীর উপস্থিতি তাত কার্যসূচী বিশেষ কার্যসূচী যত 8 তারিখে 8 ছেপ্টেম্বৰত এক দুর্ঘটনা সংঘটিত হয়েছিল
মাজুলীত নাও দুর্ঘটনাত, সেই নাও দুর্ঘটনাত দুর্ঘটনাত পতিতসকলক উদ্ধাৰ যিসকলে কৰিছিলে উদ্ধাৰ অভিযানৰ গতি কৰা নিজকে সহায় কৰা 50 গৰাকী লোকক মুখ্যমন্ত্ৰীয়ে কৃতজ্ঞতা জনোৱাৰ লগতে 25,000 টকাকৈ পুৰস্কাৰ হিচাপে আগবঢ়াইছে। এন ডি আৰ এফ এছ ডি আৰ তথা আৰক্ষী প্ৰশাসনৰ বিষয়া কৰ্মচাৰীসকললৈ মুখ্যমন্ত্ৰীয়ে কৃতজ্ঞতা জনাইছে। এই কাৰ্যসূচীত এন ডি আৰ এফ আৰু এছ ডি আৰ এফৰ 209 গৰাকী বিষয়া কৰ্মচাৰীয়ে এই উদ্ধাৰ অভিযানত অংশগ্ৰহণ কৰিছিল। ইয়াৰোপৰি মুখ্যমন্ত্ৰীগৰাকীৰ এলানি কাৰ্যসূচী আছে। তেওঁ বিভিন্ন আঁচনিৰ অধীনত নিৰ্মাণ হৈ থকা বিভিন্ন দিশ বা বিভিন্ন আঁচনিৰ অধীনত নিৰ্মাণ হৈ থকা স্কুল কলেজৰ পৰা আৰম্ভ কৰি বিভিন্ন ভৱনৰ তেওঁ নিৰ্মাণৰ অগ্ৰগতিৰ বুজ ল'ব, খতিয়ান ল'ব যে কিমান কিমান কামখিনি আগবাঢ়িছে, কিমান কি কৰিবলগীয়া হৈছে বা কিমান কি স্থিতিত আছে কোনখিনি, এই গোটেইখিনিৰ খবৰ ল'ব। মাজুলীত যিহেতু উপস্থিত হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী, মাজুলীবাসী আদৰণি জনাইছে মুখ্যমন্ত্ৰীগৰাকীক। আৰু উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত এখন বৈঠকত অংশগ্ৰহণ কৰিছে। উত্তৰ কমলাবাৰী সত্ৰত তেওঁ ৰাস মহোৎসৱত ভাগ ল'ব, উদ্বোধন কৰিব, উপস্থিত থাকিব, ৰাস চাব। আৰু নিশাটো তেওঁ বালি জকাই বোৱা গাঁওখনৰ তেওঁ এটা ঘৰত তেওঁ কটাব। উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষৰ দৃশ্য এয়া। সভাকক্ষত এই ধৰণে বৈঠকত মিলিত হৈছে আৰু প্ৰণৱ পায়েঙৰ ঘৰত তেওঁ নিশাটো কটাব আজি। আধ্যাত্ম দৰ্শনৰ মাজেৰে সপ্তানুষ্ঠানৰ পৰা প্ৰসাৰ ঘটা শ্ৰীকৃষ্ণৰ ৰাসলীলা কালক্ৰমত মাজুলীৰ বাবে হৈ পৰিছে সাংস্কৃতিক ঐতিহ্যবাহক অন্যতম আৰু পৰৱৰ্তী সময়ত সত্ৰীয়া অনুষ্ঠানৰ পৰা গৈ উত্তৰণ ঘটি মাজুলীৰ ৰাসে মঞ্চটো স্থান পাইছে আৰু যাৰ কাৰণে মাজুলীবাসীয়ে সমগ্ৰ দেশৰ লগতে বিশ্বৰ অন্যান্য প্ৰান্তৰ লোককো এই মহোৎসৱৰ জৰিয়তে আকৰ্ষিত কৰিবৰ কাৰণে সক্ষম হৈছে আৰু সেয়ে মাজুলীৰ এই স্বাভিমানৰ অনুষ্ঠান, মাজুলীৰ বাকী ৰাইজৰ কাৰণে এটা আনন্দৰ অনুষ্ঠান, এই ৰাসলীলা মহোৎসৱ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ, অটুট অসম। আমি আশা কৰিছোঁ যে অহা দিনবিলাকত কভিডৰ পৰিৱেশ নাথাকিব, দেশখনলৈ শান্তি আৰু মংগল বহুখিনি উভতি আহিব। অহাবাৰ আমি আৰু বেছি ডাঙৰকৈ আয়োজন কৰিম আৰু অকল ৰাজ্যতে নহয় সমগ্ৰ দেশতে যাতে মাজুলীৰ ৰাস লৈ এটা জোকৰণি হয়, যে এটা ডাঙৰ অনুষ্ঠান হ'ব গৈ আছে। আমাৰ ইংৰাজীত যিটো কওঁ যে উইল ক্ৰিয়েট বাজ এৰাউণ্ড মাজুলী ৰাস, যে আমি গোটেই ভাৰততে এটা পৰিৱেশ সৃষ্টি কৰাৰ বাবে চেষ্টা কৰিম আৰু সেই দিশত আমাৰ টুৰিজিম ডিপাৰ্টমেণ্টে কাম কৰিব। আজি আমি এই বছৰটোৰ পৰিৱেশৰ লগত খাপ খুৱাই আজি আমি ৰাস পাতিছোঁ, কিন্তু অহা বছৰবিলাকত আমি ডাঙৰকৈ ৰাস পাতিম। সেইটোৱে আজি আমি অলপমান মেছেজ এটা দিব খুজিছোঁ আৰু তাৰ কাৰণে আমি আজি সকলোকে লগ পাইছোঁ। গধূলি হয়তো মোৰো ৰাস চোৱাৰ সৌভাগ্য হ'ব। মাজুলীত ময়ো আগতে কেতিয়াও ৰাস দেখা নাই। আজি মই ভাবিছোঁ যে 2-1খন ৰাস চোৱাৰ মোৰো সৌভাগ্য হ'ব। দিনটো মাজুলীতে আছোঁ, ৰাতিও মাজুলীত আছোঁ, আপোনালোকক লগ পাই থাকিম। পুনৰ এবাৰ মই ৰাস সমিতিসমূহক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু সুন্দৰকৈ এই উৎসৱ পালন কৰাৰ বাবে আহ্বান জনাম। জিলা প্ৰশাসনে কভিডৰ সংক্ৰান্তত আপোনালোকৰ লগত আলাপ আলোচনা কৰি যিখিনি প্ৰট'কল দিছে সেইখিনি যাতে আমি মানি চলোঁ তাৰ বাবে মই অনুৰোধ কৰোঁ। এই দুআষাৰ কৈ পুনৰবাৰ আপোনালোকক অভিনন্দন জনাইছোঁ। কৃষ্ণ মন্দিৰ কলাশ
উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষ দিয়া কাৰ্যসূচী মুখ্যমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্নজনক চেক বিতৰণ কৰিছে, যিসকলে সেই 8 ছেপ্টেম্বৰৰ যি ভয়াৱহ নাও দুৰ্ঘটনা সংঘটিত হৈছিল তাত পতিত হোৱা দুৰ্ঘটনাত পতিত লোকসকলক উদ্ধাৰ অভিযানত সহায় কৰিছিল। তেনে 50 গৰাকী লোকক মুখ্যমন্ত্ৰীয়ে কৃতজ্ঞতা জনোৱাৰ লগতে 25,000 টকাকৈ পুৰস্কাৰ হিচাপে আগবঢ়াইছে। আৰু উত্তৰ কমলাবাৰী সত্ৰত উদ্বোধন কৰিব ৰাস মহোৎসৱ, দক্ষিণপাট সত্ৰতো তেওঁ উপস্থিত থাকিব। নিশা তেওঁ প্ৰণৱ পায়েঙৰ ঘৰত কটাব পালি জকাই পোৱা গাঁওখনত। আৰু এইধৰণে মুখ্যমন্ত্ৰী আয়োজনৰ পৰিকল্পনা কৰিছে, সেইখিনি কথাও লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে। আৰু ইয়াৰ পিছতে বিভিন্ন উন্নয়নমূলক আঁচনিৰ কামৰ অগ্ৰগতিৰ বুজ ল'ব, খতিয়ান ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। জোৱাৰীৰ পৰা উৎকোচ ল'লে আৰক্ষীয়ে। ভাইৰেল হৈ পৰিছে দক্ষিণ হালমৰা মানকাছৰ জিলাৰ হুকচৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনৰ এটা বিতৰ্কিত ভিডিঅ'। দীপাৱলীৰ গইনা লৈ জিলাখনৰ ভিন্ন স্থানত চলিছিল জোৱাৰ মুকলি বেহা, কিন্তু ইমানৰ পিছতো নীৰৱ হৈ আছিল আৰক্ষী বিষয়াজন। ইয়াতে বহুখিনি প্ৰশ্নৰ সৃষ্টি হৈছিল, আনকি ঘটনাৰ সময়ছোৱাত সাংবাদিককো নিজক ভাবুকি প্ৰদান কৰাৰ অভিযোগ অচিজনৰ বিৰুদ্ধে। লগতে মাজুলীৰ ৰাস দৰ্শন কৰা বা উপভোগ কৰা এই চিন্তালৈ মাজুলীত আহিছোঁ। আৰু মই ভাবোঁ যে মই মাজুলীত ৰাস চোৱাৰ মোৰ আজিলৈকে সৌভাগ্য হোৱা নাছিল, এটা ভাল সৌভাগ্য হ'ব তাকে মই আশা কৰোঁ। আজি আজি ৰাসততো আহিছোঁ আৰু মই যোৱাবাৰো কৈছিলোঁ যে মাজুলীত এবাৰ ৰাসত আহিম বুলি, গতিকে যেনেকৈ ভাবিছিলোঁ তেনেকৈ ভগৱানে লৈ আহিছে। মাজুলীত বহু জনজাতীয় অঞ্চল আছে, বিশেষকৈ মিচিং জনগোষ্ঠী, দেউৰী জনগোষ্ঠী। আপুনি এখন ভিতৰীয়া গাঁও আজি বাছি লৈছে নৈশ, তাতে আপুনি নিশা কটাব, এই সমস্যা সকলো স্বাস্থ্য বুজ ল'ব আপুনি ভাবিলে? যোৱা অহাকালি ৰাতিপুৱা আমি মাজুলীৰ ফ্লাড কণ্ট্ৰল বা জল সম্পদ বিভাগৰ ফালৰ পৰা কেইবাটাও আঁচনি হ'ব, আৰু যিহেতু আঁচনিকেইখিনি সেই অঞ্চলৰ ওচৰতে আৰম্ভ হ'ব, সেইকাৰণে ৰাতি মই গাঁৱতে থাকি দিম। সমস্যাখিনিও বুজ ল'ব তেওঁলোকৰ জীৱনশৈলী কেনে, এবাৰতো লগ পালেতো কথা বতৰা হ'বই। আৰু মই মাজে মাজে এই ধৰণে থাকোঁ, আৰু বিশেষকৈ মিচিং গাঁৱত যোৱাবাৰ মই জোনাইত আছিলোঁ, আৰু তেখেতসকলৰ কলা কৃষ্টি সংস্কৃতি জীৱনশৈলী চাই ভাল লাগে। নদীৰ পাৰত থাকে এটা বেলেগ ধৰণৰ সংস্কৃতি, আৰু মই ভাবোঁ যে মোৰ সেইখিনিও ৰাতি তেখেতসকলৰ লগত থকাৰ সৌভাগ্য। আৰু ৰাস মহোৎসৱ আপুনি কৈছে যে সমগ্ৰ ভাৰতবৰ্ষত যাতে গম পায়, এটা বিশ্ববিখ্যাত মাজুলী ৰাসৰ এটা আধ্যাত্মিক আৰু সাংস্কৃতিক গুৰুত্ব আছে। কোভিডৰ কাৰণে এইবাৰ হয়তো আমি অকণমান নিজক সীমাবদ্ধ কৰি আমি ৰাস পালন কৰিছোঁ, কিন্তু অহা 4 বছৰ বা তাৰ পিছতো মাজুলী ৰাসক কেন্দ্ৰ কৰি ভাৰতবৰ্ষতে যাতে এটা জোকৰণি আহে বা এটা মানুহৰ মনত উৎকণ্ঠা হয় যে নহয় আমিও চাব যাম, আমিও চাব যাম, আৰু সময়ত যাতে ৰাসক কেন্দ্ৰ কৰিয়ে মাজুলীত আমি পৰ্যটকৰ সংখ্যা বহুত বঢ়াব পাৰোঁ, তাৰ বাবে ৰাজ্য চৰকাৰে ব্যৱস্থা। আপুনি নিৰ্মাণ দুৰ্ঘটনাত আহি কৈছিলে দলংখন খৰতকীয়া হ'ব, ইতিমধ্যে কোৱাৰ ভিতৰতে আৰম্ভ হৈছে। আপুনি আজি মই ভাবোঁ যে আজি মই চাম, কিন্তু অহা 7-10 দিনৰ ভিতৰত মাজুলীত মই আকৌ আহিম দলঙৰ প্ৰথমটো যাক পাইল বুলি কয় আৰম্ভ কৰাৰ কাৰণে। আৰু বেলেগ এটা প্ৰসংগ সোধো এবাৰ, যে হাইমা দাসৰ যিসকল ঠিকাভিত্তিক 141 জন শিক্ষকে 9 মাহে দৰমহা পোৱা নাই বুলি কৈছে, তেওঁলোকে অসম চৰকাৰ বিৰুদ্ধে কিছু সময় আগতে সংবাদ মাধ্যমৰ আগত কিছু কথা কৈছে যে 141 জন শিক্ষক 9 মাহ দৰমহা পোৱা নাই। মাদ্ৰাছা বা আনবিলাকে আমাৰ বিৰুদ্ধে প্ৰেছ কনফাৰেন্স কৰিবই, আৰু আপুনি কি কৰিব, বাকীখিনিয়ে শিক্ষামন্ত্ৰীয়ে জানিব। থেংক ইউ।
মুখ্যমন্ত্রীগী বহুখিন কথা সাংবাদিকর আগত উল্লেখ করলে কি ধরনের নিশা তো কটাব আর যত শুভারম্ভণি হব কিছু আঁচনির তাতে গোটে চাব নৈপরিয়া বাসিন্দা সকলে কি ধরনের তাত বসবাস করে মত বিনিময় করব যেহেতু নিশাটো তাত থাকিব মুখ্যমন্ত্রী এইখানে কথা সাংবাদিকর আগত উল্লেখ করলে। ব্রেকিং নিউজ এই মুহূর্তে কনটেইনমেন্ট জোনত গোয়ালপাড়ার সৈনিক স্কুল, সৈনিক স্কুলত করোনা আতঙ্ক, 25 অক্টোবরের 15 নভেম্বরলৈ সৈনিক স্কুলের 27 গৰাকীকৈ ছাত্র আর 2 গৰাকী শিক্ষক কোভিডত আক্রান্ত হয়েছে। বর্তমান চিকিৎসাধীন হয়ে আছে 12 গৰাকী ছাত্র আর 1 গৰাকী শিক্ষক, বাকি 15 গৰাকী ছাত্র আর 1 গৰাকী শিক্ষক সুস্থ হয়ে উঠিছে। ইতিমধ্যে কোভিড আতঙ্ক কনটেইনমেন্ট জোন ঘোষণা করা হয়েছে, কনটেইনমেন্ট জোনত পরিণত হয়েছে গোয়ালপাড়ার সৈনিক স্কুল। সৈনিক স্কুলত কোভিডর আতঙ্ক বিরাজ করেছে, 25 অক্টোবরের 15 নভেম্বর পর্যন্ত সৈনিক স্কুলের 27 গৰাকীকৈ ছাত্র আক্রান্ত হয়েছে আর 2 গৰাকী শিক্ষক কোভিডত আক্রান্ত হয়েছে। বর্তমান চিকিৎসাধীন হয়ে আছে 12 গৰাকী ছাত্র আর 1 গৰাকী শিক্ষক, বাকি 15 গৰাকী ছাত্র আর 1 গৰাকী শিক্ষক সুস্থ হয়ে উঠিছে। আজিৰে পৰা ৰাজ্যত আৰম্ভ শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ। কোভিড প্ৰটকল মানি উজনি নামনিৰ বিভিন্ন ঠাইত আয়োজন কৰা হৈছে ৰাস মহোৎসৱৰ। কোভিড পৰিস্থিতিৰ বাবে বিভিন্ন ঠাইত অনুষ্ঠুপীয়াকৈ আয়োজন কৰিছে কমিটিবোৰে ৰাস মহোৎসৱ। কোভিড পৰিস্থিতিৰ মাজতো ৰাজ্যজুৰি ৰাসক লৈ উৎসাহ উদ্দীপনা লোকসকলৰ মাজত দেখা গৈছে। ইয়ার সহ সময় হল এটা বাতর বিদায় লওয়ার। ধন্যবাদ। মানে ব্যবহার করো আটাইতক সবল আর সতেজ সিমেন্ট সূরিয়া সিমেন্ট। সূরিয়া সিমেন্ট অটুট ঘর অটুট নিউজ হেডলাইন আগ্রহ।